এৰাবাৰী বজাৰত আহা। মই কৈছো কিয়, তেতিয়া মোক কলে যে আপোনালোকে মাছ ক'ত বিক্ৰী কৰে, যে মাছ এনেই আমি ডিব্ৰুগড় বিক্ৰী কৰো, ডিব্ৰুগড় বিক্ৰী কৰো। তেতিয়া কৈছে বৰ্তমান যে এনেকুৱা পৰিস্থিতি হৈ আছে, নাই যদি এনেকুৱা পৰিস্থিতি হৈ আছে তেতিয়া আমি মাছ লাগিলে এই নামনিত গুৱাহাটী বিক্ৰী কৰিম, ডিফু বিক্ৰী কৰিম, লংকা বহুত ধেৰ বজাৰ আছে। এইটো নাই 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 উচতনি তেনেকুৱা নহয়, মানে মোক সুধিছিলে যে এনেকুৱা যে গণ্ডগোল চলি আছে, তোমালোকে এতিয়া মাছ ক'ত বিক্ৰী কৰিবা। তেতিয়া মই কৈছো বেলেগ বজাৰ আছে, বেলেগৰ বজাৰত লৈ থাকিম, যেতিয়া তাত শান্তি হব কালিৰ পৰা মাছ পঠাম। নাই নাই মানুহৰ ওপৰত এইটোতো মই কৈছো যে অত্যাচাৰ চলি আছে, মই মাছ নপঠাও, অত্যাচাৰ বন্ধ হৈ যাব, মই আকৌ মাছ পঠাম। মই এনেই আপোনাৰ 10-12 গাড়ী মই সপ্তাহ 15 দিনত মই পঠাই থাকো। মই তেনেকুৱা কোৱা নাই, মোৰ তেনেকুৱা পেটা নাই। নাই নাই মই যেতিয়া মাছ লৈ গৈছিলো আপোনাৰ, মই কৈছো নাই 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 মই মোৰ কোনো ৰাজনীতি কানেকশ্যন নাই, মই এনেই ফিচাৰী কৰো। এইটোতো মই কোৱা নাই, মই তেনেকুৱা বাচ্য মোৰ মুখৰ পৰা ওলোৱা নাই, মই তেনেকুৱা বাচ্য দিয়া নাই, মই বাচ্য দিয়া নাই। সাংবাদিকে মাতি আনিছে, মানে এজনৰ নাম ৰাব্বানী আৰু এজনক মই নাম নাজানো, এনে তাৰ কোৱা নাই কি ৰূপহী নেকি, নামটো মই ক'ব নোৱাৰো, মই সুধো নাই তাক। নাই নাই তেনেকুৱা সোনকালে নাই, মই কৈ যাওঁ তাৰমানে আপোনাৰ যোৱা 27 তাৰিখে ৰাতিপুৱা মোক দুজন সাংবাদিকে ফোন কৰিছে যে তোমালোকে এৰাবাৰী বজাৰ, এজনৰ নাম হৈছে ৰাব্বানী আৰু এজনৰ নামটো কিন্তু মই নাজানো, এই এৰাবাৰী বজাৰত। তেতিয়া সিহঁতে ফোন কৰিছে যে তোমালোকে এৰাবাৰী বজাৰত আহা। মই কৈছো কিয়, তেতিয়া মোক কলে যে আপোনালোকে মাছ ক'ত বিক্ৰী কৰে, যে মাছ এনেই আমি ডিব্ৰুগড় বিক্ৰী কৰো। তেতিয়া কৈছে বৰ্তমান যে এনেকুৱা পৰিস্থিতি হৈ আছে, নাই যদি এনেকুৱা পৰিস্থিতি হৈ আছে তেতিয়া আমি মাছ লাগিলে এই নামনিত গুৱাহাটী বিক্ৰী কৰিম, ডিফু বিক্ৰী কৰিম, লংকা বহুত ধেৰ বজাৰ আছে। এইটো নাই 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 উচতনি তেনেকুৱা নহয়, মানে মোক সুধিছিলে যে এনেকুৱা যে গণ্ডগোল চলি আছে, তোমালোকে এতিয়া মাছ ক'ত বিক্ৰী কৰিবা। তেতিয়া মই কৈছো বেলেগ বজাৰ আছে, বেলেগৰ বজাৰত লৈ থাকিম, যেতিয়া তাত শান্তি হব কালিৰ পৰা মাছ পঠাম। নাই নাই মানুহৰ ওপৰত এইটোতো মই কৈছো যে অত্যাচাৰ চলি আছে, মই মাছ নপঠাও, অত্যাচাৰ বন্ধ হৈ যাব, মই আকৌ মাছ পঠাম। মই এনেই আপোনাৰ 10-12 গাড়ী মই সপ্তাহ 15 দিনত মই পঠাই থাকো। মই তেনেকুৱা কোৱা নাই, মোৰ তেনেকুৱা পেটা নাই। নাই নাই মই যেতিয়া মাছ লৈ গৈছিলো আপোনাৰ, মই কৈছো নাই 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 মই মোৰ কোনো ৰাজনীতি কানেকশ্যন নাই, মই এনেই ফিচাৰী কৰো। এইটোতো মই কোৱা নাই, মই তেনেকুৱা বাচ্য মোৰ মুখৰ পৰা ওলোৱা নাই, মই তেনেকুৱা বাচ্য দিয়া নাই, মই বাচ্য দিয়া নাই। সাংবাদিকে মাতি আনিছে, মানে এজনৰ নাম ৰাব্বানী আৰু এজনক মই নাম নাজানো, এনে তাৰ কোৱা নাকি ৰূপহী নেকি, নামটো মই ক'ব নোৱাৰো, মই সুধো নাই তাক।